আজি বিশ্ব ৰেডিঅ' দিৱস। 2011 চনৰ 3 নৱেম্বৰৰ 13 ফেব্ৰুৱাৰীত এই সিদ্ধান্ত গ্ৰহণ কৰিছিল ইউনেস্কোই। ৰেডিঅ' এয়া কেৱল মাত্ৰ এটা যন্ত্ৰ নহয়, এসময়ৰ প্ৰায় প্ৰতিজন লোকৰেই আৱেগ আছিল এই ৰেডিঅ'ৰ। ঘড়ীৰ কাঁটাই বান্ধি ৰাখিব নোৱাৰা সময়ক বান্ধি ৰাখিছিল ৰেডিঅ'ত পৰিৱেশন হোৱা অনুষ্ঠানৰ কাৰ্যসূচীয়ে। পুৰণি সেই দিনবোৰত ৰেডিঅ'ই হৈছিল অৱসৰ বিনোদনৰ একমাত্ৰ উপায়। কৃষকৰ বাবে খেতিপথাৰ সম্পৰ্কীয় অনুষ্ঠান, শিশুৰ বাবে অকণিৰ মেলৰ দৰে অনুষ্ঠান, সাধাৰণ লোকৰ বাবে প্ৰিয় গীতসমূহ, কি দিয়া নাছিল ৰেডিঅ'ই? তাহানিৰ সেই দিনবোৰত ৰেডিঅ' থকা ঘৰবোৰেই আছিল সম্ভ্ৰান্ত বা ধনী ঘৰ, কিয়নো গাঁওসমূহত তেতিয়া আছিল মাত্ৰ আঙুলিৰ মূৰত গণিব পৰাকৈ কেইটামান ৰেডিঅ'। কিন্তু ডিজিটেল ক্ষেত্ৰখনৰ উত্তৰণৰ ফলত বৰ্তমান বিলুপ্তিৰ দিশত এসময়ৰ যোগাযোগ বা মনোৰঞ্জনৰ একমাত্ৰ আহিলা ৰেডিঅ'। ইয়াৰ মাজতো কোনো কোনোৱে আকৌ এৰিব পৰা নাই ৰেডিঅ'ৰ মোহ। ইণ্টাৰনেট ব্যৱস্থাই ঢুকি নোপোৱা বহু স্থানত এতিয়াও একমাত্ৰ যোগাযোগৰ মাধ্যম হিচাপে স্থান পাই আহিছে ৰেডিঅ'ই। এম জি এনেগা আঁচনিৰ অধীনত বিত্তীয় খেলিমেলিৰ অভিযোগত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ 5টা খণ্ড উন্নয়ন খণ্ডৰ 5গৰাকী গাণনিকক জৰুৰীভাৱে চাকৰি। তাৰ অন্যতম উদাহৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গভীৰ অৰণ্য। বৰ্তমান এণ্ড্ৰইড মোবাইলৰ যুগতো ৰাষ্ট্ৰীয় উদ্যানখনৰ একাংশ বন শিবিৰত উপলব্ধ ৰেডিঅ'। কাৰণ গভীৰ অৰণ্যৰ মাজত কোনো কোনো এলেকাত ডিজিটেল নেটৱৰ্কিং শূন্য। আমাৰ কাজিৰঙাটো ৰেডিঅ'ৰ বাহিৰে বেলেগ আৰু সম্বল একো নাই, ৰেডিঅ'তে পোৱা যায়। আৰু আজিকালি মোবাইলবিলাক থাকিলেও মোবাইলৰ টাৱাৰ নাপায়, টাৱাৰৰ পৰা একো বাৰ্তা নাপায়, গতিকে ৰেডিঅ'ৰ যোগেদি আমাৰ কি হয়, বনকৰ্মীসকলে কিছু কিছু কেম্পতে আছে ৰেডিঅ', কোনোবা বনকৰ্মীয়ে মানে ৰাখে, কেতিয়াবা সেই ৰেডিঅ'ৰ যোগেদিয়ে বাৰ্তাবিলাক লৈ থাকে, খবৰ বাতৰিবিলাক। সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে কিছুদিনৰ পূৰ্বে দিয়া ছেটেলাইট ফোনৰ ব্যৱস্থাও নাই প্ৰতিটো বন শিবিৰত, যাৰ বাবে কৰ্তব্যৰ খাতিৰত পৰিয়াল তথা জনসমাগমৰ পৰা আঁতৰি নিলগত দিনে ৰাতিয়ে কৰ্তব্য পালন কৰি অহা একাংশ বনকৰ্মীয়ে দেশৰ খা খবৰ বা মনৰ অৱসাদ দূৰ কৰিবলৈ সযতনে ৰাখিছে ৰেডিঅ'। মুখ্যমন্ত্ৰীয়ে কিছুদিনৰ আগতে হেৰি কৰিছিলে, আমাৰ ছেটেলাইট হেৰি যোগেদি, ফোনৰ যোগেদি হেৰি কৰিছিলে, যদিও তাৰমানে সেইখিনি মানে কাজিৰঙাত এতিয়া সম্ভৱেই উঠা নাই, সকলো কেম্পতে আমি নাপায়, এইবিলাক বস্তু পোৱা নাই আমি। তো সেইখিনি কৰিলে মানে সকলোৱে ভাল ভাল হ'ল, উদ্যানৰ ভিতৰতে খবৰবোৰ ৰেডিঅ'ৰ পৰাই পায়। আৰু আপোনালোকে জানে যে এই ৰেডিঅ'টো আকৌ পুনৰ মানে হেৰি কৰিবৰ কাৰণে, ইয়াক আৰু বহুল প্ৰচাৰ কৰিবৰ কাৰণে আমাৰ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী ডাঙৰীয়া তেখেতে মহোদয়ে মানে হেৰি কৰিছিলে, আকৌ নতুনকৈ ৰেডিঅ' চেণ্টাৰবিলাক ইনষ্টল হেৰি কৰিছিলে, উন্নত কৰিছিলে। গতিকে এইটো এটা ভাল খবৰ। ৰেডিঅ'টো এটা মানে এনেকুৱা এটা আহিলা, আপুনি কামো কৰি থাকক আৰু আপুনি বাতৰিও লৈ থাকক, দিনে নিশাই কৰ্তব্য কৰি থাকিলেও ৰেডিঅ'টো সকলো সময়তে ৰেডিঅ'ৰ বাতৰিবিলাক নাপায়, এটা নিৰ্দিষ্ট সময়ত পায়। আৰু সেইটো কাৰণে বহুত ভাল তাৰমানে যে ৰেডিঅ' নিৰ্দিষ্ট সময়ত বাতৰিবিলাক পায়, আৰু আমাৰ হেৰি বনকৰ্মীবিলাকে সেইটো সময়ত যদি সুবিধা পায় সেই সময়তে বাতৰিবিলাক লয়, খবৰ খাতিবিলাক। এক প্ৰকাৰে ক'বলৈ গ'লে আজিও বহু ঠাইত কোনো কোনো লোকে ৰেডিঅ'টোৰ মাজতেই নিজক বিচাৰি পায়, বিচাৰি পায় মনৰ উদ্যম তথা মানসিক প্ৰশান্তি। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, কাজিৰঙা।